নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই সংগীতাৰ মোৰ অন্য এটি ভিডিঅ'লৈ। আমাৰ ইয়াৰে ৰাজগড় অৰুণিমা পাব্লিক স্কুলৰ ষ্টুডেণ্টবিলাকক দেলহিত বিহু প্ৰগ্ৰেমৰ কাৰণে নিছিলে। দেলহিত নৰ্থ ইষ্ট ফেষ্টিভেল 2022 অনুষ্ঠিত হৈছিল আৰু তালৈকে যাবলৈ আমাৰ ভতিজা ভতিজীহঁতেও সুবিধা পাইছিলে। আৰু জাৰ্ণি হৈছিলে ফ্লাইটত, খুব সিহঁতৰ প্ৰথম জাৰ্ণি, খুব ভাল লাগিছিলে। আৰু সিহঁতি মোলৈ ভিডিঅ' কৰি পঠাইছে আৰু তাত গৈ সিহঁতি বিহু গাবলৈ পাইছিলে। অৰুণিমা পাব্লিক স্কুলৰ ষ্টুডেণ্টবিলাকে হুঁচৰি গাবলৈ পাইছিলে, খুব এটা ভাল লগা মুহূৰ্ত। খুব ধুনীয়াকৈ এই সৰু সৰু বিহুৱা নাচনীসকলে খুব ধুনীয়াকৈ বিহু মাৰিছে। তাকে আপোনালোকৰ লগত ভাবিলোঁ শ্বেয়াৰ কৰি দিওঁ আৰু আপোনালোকেও ভিডিঅ'টো চাই যাওক। This is the boarding announcement for the passengers traveling from Indigo Flight 6E2025 to Bhopal. Please proceed to gate number 33. Thank you. नमस्कार यात्रियों, कृपया ध्यान दें, ये बोर्डिंग घोषणा उन सभी यात्रियों के लिए है जो इंडिगो की उड़ान संख्या 6E2025 से भोपाल की ओर यात्रा कर रहे हैं। कृपया द्वार क्रमांक संख्या 33 की ओर प्रस्थान करें। धन्यवाद। My dad video with me.
student black log hoy monso bihu korile este mukoli bihu korile aru last up asuje borpator program khub dhuniya koi nasise zen delhi no hoy eya khomot program choli ase khub khuti korise satya satya kolo dekhi khub bhal lagile tolok aru agwai jao teo delhi koi aru grow loi aru jabole pao take kamona korilu aru নিশ্চয় আপোনালোকে ভিডিওটো চাই ভাল পালে ভিডিওটো ভাল পালে যদি লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব আৰু ঠিক আছে আজিলৈ নমস্কাৰ।